কোকৰাঝাৰৰ শ্ৰীৰামপুৰত শনিবাৰে অনুষ্ঠিত UPPL দলৰ এক বিশাল যোগদান সভা অনুষ্ঠিত হয়। সভাত দলপতি তথা বিটিআৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বৰুৱাই নতুনকৈ অন্তৰ্ভুক্ত সদস্যসকলক আদৰণি জনায়। সভাত প্ৰায় 5,000+ পুৰুষ মহিলাই আনুষ্ঠানিকভাৱে যোগদান কৰে। যোগদান সভাত ৰাজ্যসভাৰ সাংসদ ৰণগৰুৱা নাৰ্জাৰী, লোকসভাৰ সাংসদ জয়ন্ত বসুমতাৰী, বিধায়ক জিৰণ বসুমতাৰীৰ লগতে আন বহুতো লোক উপস্থিত থাকে। বিভিন্ন জনগোষ্ঠী, বিভিন্ন ধৰ্মৰ লোক প্ৰায় 4,000-6,000 আহি UPPL দলত যোগদান কৰিছে। আমি তেখেতসকলক আদৰণি জনাইছোঁ। আৰু লাহেকৈ 3 বছৰ কমপ্লিট হৈ যোৱাৰ পিছত BTR অঞ্চলৰ সকলো জাতি জনগোষ্ঠীৰ ৰাইজে লাহেকৈ বুজি পাইছে যে UPPLৰ নীতি আদৰ্শ, UPPLৰ উদ্দেশ্য, UPPLৰ ৰাজনীতি এজেণ্ডাটো কি, এইটো ৰাইজে বুজি পাইছে। আৰু আজি স্বাধীনতাৰ 78 বছৰৰ ভিতৰত যে এই 4 বছৰত যে বহুত শান্তি পালে, ইয়াৰ কাৰণে আজি ৰাইজে সকলো স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে। আমাৰো এটা ডাঙৰ কমিটমেণ্ট আছে যে যেতিয়ালৈকে আমি কাম কৰি থাকিম, এই অঞ্চলত শান্তি সম্প্ৰীতি নিৰাপত্তাৰ কাৰণে কাম কৰি থাকিম।